নেতাজী সুভাষ চন্দ্ৰ বসু আৰম্ভণি ভাৰতৰ স্বাধীনতা আন্দোলনৰ এজন অগ্ৰণী নেতা আছিল সুভাষ চন্দ্ৰ বসু। তেওঁৰ জন্ম হৈছিল 23 জানুৱাৰী 1897 আৰু মৃত্যু হৈছিল 18 আগষ্ট 1945 চনৰ। জাৰ্মান আৰু ভাৰতীয় বিষয়াসকলে তেওঁক প্ৰথমে নেতাজী সম্বোধনেৰে মাতিছিল আৰু বৰ্তমান সমগ্ৰ ভাৰতে তেওঁক এই সন্মানেৰে জানে। শিক্ষা আৰু ছাত্ৰ জীৱন। কটক চহৰৰ মিছনেৰী স্কুলতে সুভাষে প্ৰথম শিক্ষা লাভ কৰে। তীক্ষ্ণ প্ৰতিভাসম্পন্ন সুভাষে ৰেভেন্স কলেজিয়েট স্কুলৰ পৰা 1913 চনত পাটনা বিশ্ববিদ্যালয়ৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰি পৰীক্ষাত উত্তীৰ্ণ হয়। তাৰ পাছত কলকাতালৈ আহি প্ৰেচিডেন্সি কলেজত ভৰ্তি হয়। সেই সময়ত শ্ৰী ৰামকৃষ্ণ পৰমহংস আৰু স্বামী বিবেকানন্দৰ প্ৰেৰণাত সংসাৰৰ মায়ামোহ ত্যাগ কৰি সন্ন্যাসী জীৱন যাপনৰ অভিলাষেৰে হিমালয় গৈ গভীৰ আত্মসাধনাত ৰত হয়। উপযুক্ত গুৰুৰ সন্ধানত তেওঁ কিছুদিন ভাৰতৰ নানা তীৰ্থ ভ্ৰমণ কৰে, কিন্তু মুক্তি পথৰ সন্ধান থাকিল বহুত দূৰত। সেয়েহে তেওঁ ফিৰি আহি পুনৰ প্ৰেচিডেন্সি কলেজত ভৰ্তি হ'লহি। ক'বলৈ গ'লে এই প্ৰেচিডেন্সি কলেজেই তেওঁৰ অন্তৰত ৰূপ খাই থকা দেশাত্মবোধ আৰু বিপ্লৱী ভাৱধাৰাৰ আগ্নেয়গিৰিটো উদগৰণত বৰঙণি যোগায়। এদিনাখন ইংৰাজ অধ্যাপক উটেনে পাঠদানৰ সময়ত ভাৰতীয়সকলৰ প্ৰতি তীব্ৰ বাক্যবাণ প্ৰয়োগ কৰি অসন্মানজনক মন্তব্য প্ৰকাশ কৰিছিল। তাৰ প্ৰতিবাদত সুভাষৰ অন্তৰাত্মা বিদ্ৰোহী হৈ উঠিল। পৰাধীনতাৰ গ্লানিত তেওঁ মৰ্মাহত হ'ল। তীব্ৰ দেশাত্মবোধ জাগ্ৰত হৈ উঠিল তেওঁৰ অন্তৰত। তেওঁ মি উটেন চাহাবক উপযুক্ত জবাব দিয়াৰ লগতে প্ৰহাৰ কৰে। ফলস্বৰূপে সুভাষে প্ৰেচিডেন্সি কলেজৰ পৰা বহিষ্কৃত হয়। পাছত বংগৰ বাঘ নামে খ্যাত ছাৰ আশুতোষ মুখোপাধ্যায়ৰ প্ৰচেষ্টাত স্কটিছ চাৰ্চ কলেজত ভৰ্তি হয়। তাৰ পৰাই 1919 চনত দৰ্শনশাস্ত্ৰত অনাৰ্চসহ বি এ পৰীক্ষাত উত্তীৰ্ণ হয়, এম এ পঢ়ে। অলপ দিনৰ পাছতে চিভিল ছাৰ্ভিচ পৰীক্ষাৰ বাবে তেওঁ ইংলেণ্ডলৈ যাত্ৰা কৰে। 1920 চনত ICS পৰীক্ষাত চতুৰ্থ স্থান লাভ কৰি সগৌৰৱে স্বদেশলৈ প্ৰত্যাৱৰ্তন কৰে। ইংলেণ্ডত থকা কালতে তেওঁ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা দৰ্শনত টাইপেছ ডিগ্ৰী অৰ্জন কৰে। জাতীয় আন্দোলনত যোগদান। তেওঁ বিলাতত থকাৰ সময়ত ভাৰতত মহাত্মা গান্ধীৰ নেতৃত্বত অসহযোগ আন্দোলনৰ প্ৰবল জোৱাৰ উঠে। সেই জোৱাৰৰ আবিৰত চুতে সুভাষৰ স্বাধীনতা প্ৰয়াসী মন দিগন্তত হাজাৰ উৰ্মিৰ সলগিনি তোলে। 1921 চনত তেওঁ বিলাতৰ পৰা ঘূৰি আহে। লগে লগে তেওঁৰ আহে চৰকাৰী উচ্চ পদৰ উপঢৌকন। কিন্তু সকলোকে আচৰিত কৰি সুভাষে ICS ডিগ্ৰী পৰিত্যাগ কৰি মুক্তি সংগ্ৰামত জঁপিয়াই পৰিল। আৰম্ভ হ'ল তেওঁৰ ৰোমাঞ্চকৰ ৰাজনৈতিক জীৱন। গান্ধীজীৰ পৰা পৰামৰ্শ ক্ৰমে দেশবৰু চিত্তৰঞ্জৰ দাসৰ শিক্ষত্বই গ্ৰহণ কৰি দেশ সেৱাৰ কঠোৰ অথচ সুবিমল দীক্ষাত দীক্ষিত হ'ল। সুভাষৰ অমুক কৰ্মশক্তি আৰু একান্ত আন্তৰিকতাত দেশবন্ধুৰ পৰামৰ্শ ক্ৰমে সুভাষে জাতীয় শিক্ষালয়ৰ অধ্যক্ষ পদ গ্ৰহণ কৰে। লগে লগে কংগ্ৰেছৰ কমিটিৰ প্ৰচাৰ সচিবৰ পদতো তেওঁ অধিষ্ঠিত হ'ল। ইংলেণ্ডৰ যুৱৰাজৰ ভাৰতৰ আগমনত পূৰ্ণ হৰ্তালৰ অব্যাহতৰূপে 1921 চনৰ শেষ ভাগত সুভাষ চন্দ্ৰ আৰু দেশবন্ধু দুয়ো কাৰাবৰণ কৰিবলগীয়া হয়। বিভিন্ন ঘটনা। কাৰাবৰণ মেয়ৰ পদত অধিষ্ঠিত বন্দীশালৰ পৰা মুক্তি লাভ কৰাৰ পাছতে তেওঁ বংগীয় প্ৰাদেশিক কংগ্ৰেছ কমিটিৰ সম্পাদক পদত নিযুক্তি হয়। এই সময়ত উত্তৰবংগত দেখা দিয়া প্ৰলয়ংকাৰী বানপানীৰ সময়ত দুৰ্যোগ আক্ৰান্তসকলৰ সেৱাত যি গৌৰৱময় ভূমিকা গ্ৰহণ কৰিছিল, সি আজিও প্ৰতিজন বঙালীৰ হৃদয়দাপোনত জীৱন্ত হয় জিলিকি আছে। 1923 চনত তেওঁ বিখ্যাত জাতীয়বাদী পত্ৰিকা ফৰৱাৰ্ডৰ সহকাৰী সম্পাদক পদত নিযুক্তি হয়। দক্ষতাৰ পৰিচয় দিয়ে। 1924 চনত তেওঁ কলিকতা কৰ্পোৰেশ্যনৰ মেয়ৰ নিৰ্বাচিত হয়। কিন্তু স্বাধীন চিতিয়া দুৰ্দৰ্শ সংগ্ৰামী সুভাষক ইংৰাজে শান্তিৰে কাৰ্যনিৰ্বাহ কৰিবলৈ নিদিলে। সেই বছৰে তেওঁক প্ৰথমে অন্তৰীণ কৰি ৰাখি পাছত গ্ৰেপ্তাৰ কৰে। তিনি কংগ্ৰেছ সভাপতি আৰু কংগ্ৰেছ ত্যাগ
ফরওয়ার্ড ব্লক গঠন। 1940 চনত হরিপুরা কংগ্রেসের সভাপতি নির্বাচিত হয়। 1940 চনত পুনর্বার ত্রিপুরী কংগ্রেসের সভাপতি নির্বাচিত হয়। সেই সময় কংগ্রেসের উপপন্থী আর নরমপন্থী সকলের ভিতর মতভেদ তীব্রতর হয়ে উঠে। সুভাষ আছিল উগ্রপন্থী সকলের নায়ক। দুই দলের মাজের সংঘাত এসময় চরম সীমাত উপনীত হওয়াত সশস্ত্র সংগ্রামত বিশ্বাসী সুভাষচন্দ্রই কংগ্রেস ত্যাগ করে উগ্র রাজনৈতিক মতালম্বী ফরওয়ার্ড ব্লক দল গঠন করে আর স্বাধীনতা কামী জনগণের সম্মুখত অপুষবিহীন এক বৈপ্লবিক কার্যসূচী দাঙি ধরে। বিজয় যাত্রা আরম্ভ। 1943 চনত জাপানের সাহায্যলে আজাদহীন বাহিনী ইংল্যান্ড আর আমেরিকার বিরুদ্ধে যুদ্ধ ঘোষণা করলে ব্রহ্মদেশ আর ভারতের দুর্গম গিরি প্রান্ত অতিক্রম করে আজাদহীন বাহিনীয় দুদাম গতিরে আগবাড়ি আহি ইম্ফল আর কুহিমা দখল করলেহি। পর্বতে কন্দরে ধ্বনিত প্রতিধ্বনিত হল জয়হীন। 1945 চনের 18 মার্চত ভারত ভূমি পূব প্রান্তত স্বাধীন ভারতের তিরঙ্গ রঞ্জিত পতাকা উত্তোলিত হল। নেতাজীয়ে দেশবাসীক আহ্বান জানালে দিল্লি চেলো দিল্লি যাত্রা আরম্ভ হল। কিন্তু হাই নিয়তির জয়, মানুষের বিপুল বীর্য সত্ত্বে নিয়তির জয় হল। জাপানে প্রতিশ্রুতি মতে সাহায্য নিদিলে ফলত হাজার হাজার জোয়ানে দুর্গম গিরি প্রান্ত অনাহারে অনিদ্রায় বিসর্জন দিলে। ইংরাজী ব্রহ্মদেশলৈকে পুনের দখল করলে। আজাদিন ফৌজ পতন ঘটিল। পরাজয় দুঃসহ বেদনা আর গ্লানির শিরত লয় নেতাজীয়ে বিমানরে জাপানলৈ যাত্রা করলে বাতরি প্রচারিত হল জাপানের টাইহুক বিমান দুর্ঘটনাত নেতাজী মৃত্যু ঘটিল। সামরণি। কিন্তু প্রকৃততে নেতাজীর শেষ দশা কি হল সি আজিও বিবাদমান বিষয় হয়ে রল। ইংরাজের চকুত কুইজলিং মরণ বিজয় বিপ্লবর স্ফুলিঙ্গ উগ্র স্বাধীনতা প্রয়াসী নেতাজী স্বাধীনতা আন্দোলনের ভূমিকা ভারতের প্রতিজন দেশপ্রেমী লোকের হৃদয় ফলিকাত গৌরবন্বিত হয় জিলিকি আছে। প্রেরণার মহান উৎস নির্ভীকতার জীবন্ত প্রতীক প্রগতিশীলতার মূর্তিমান চানেকি নেতাজীর মহান আদর্শই যুগে যুগে ভারতবাসীক স্বাধীনতা শান্তি প্রগতি অনির্বাচনীয় জেতির পথ প্রদর্শন করক। ধন্যবাদ।